সেই গাইজ কালি সন্ধিয়া আমাৰ দুলীয়াজানতে হৈ থকা এখন মেলা তালৈ আহিলোঁ ইমান বছৰৰ পিছত মই মেলাত উপস্থিত হৈছোঁহি দেই আৰু আচলতে সন্মুখৰ নন্দিতাই ক'লে ব'লা মেলা এখন চাওঁগৈ তাকে আহিলোঁ অ' মাই গাত ইমান বেছি মানুহৰ ভিৰ আৰু ইমান বেছি গৰম উফ তাতে দেখিছেনে এই সৰু সৰু এইবিলাক গাড়ীবিলাক সৰুতে যে উঠিছিলোঁ সঁচাকৈ সেইবিলাক ফিলহে হ'ল আৰু সেয়া দোকানবিলাক সৰুতে দেউতাহঁতক কওঁ যে দুটা বেলুন কিনি দিয়া আমুক কিনা তামুক কিনে অকল সেইবিলাকহে কিবা মনত পৰি আছে মেলাখনত গৈ পিনি আৰু এইফালে দেখিছেনে চবেই এনেকুৱা খাইছে অমাইকত কি খাইছে খাইছে আৰু দেই গৰমখনত সেই চকৰিটো কেতিয়াও জীৱনত উঠিবলৈ সাহস নকৰিলোঁ দেই আচলতে বহুতে সাহস নকৰে নেকি চকৰিটো পূৰা খালী হৈ আছে এইফালে সৰু সৰুবিলাক গাড়ীবিলাকতে বাচ্ছাবিলাক উঠা দেখা গৈছে আৰু এইফালে মদ কা কোৱা বা যাম বুলি ভাবিছিলোঁ কিন্তু ইমান বেছি দামহে নগ'লোঁ চাবলৈ সেইটো কাৰণে আৰু এইফালে দেখিছেনে ধুনীয়া ধুনীয়া গা ওলাই আছে এইবিলাক আৰু এইফালে ভাবিলোঁ গোল্লা এটা খাওঁ অ' মাই গাত ফিফটি ৰুপিচ লৈছে কিন্তু খাবলৈ যে ইমানেই ভাল বেয়া নহয় এই ভাল নালাগিলে মুঠতে জাষ্ট দেখিবলৈহে ধুনীয়া আৰু মই বাৰ্থ নন্দিতা চবেই আমি গোলা খালোঁ আৰু গাইজ ইমান বেছি গৰম ঘামি জুমি অৱস্থা নাই মুঠতে আৰু এইফালে সৰু ল'ৰা মন নান্দিটাৰ ল'ৰা কোনজনে বোলে কিবা এটা খাওঁ সোমালোঁ কিন্তু গাইজ ইমান বেছি লেতেৰাকৈ দিলে নহয় আমি একদম চব বস্তু পেলাই গুচি আহিলোঁ পইচাটো এনেই গ'ল তো গাইজ ওলালোঁ ঘৰলৈ যাওঁ ইমান বেছি গৰম আজিলৈ আহিছোঁ বাই বাই